লিখি কোৱা হা ক ক এ কমলা খ খ এ খিৰিকি গ গ এ গছ ঘ ঘ এ ঘৰ উঙ উঙ এ বেঙেনা প্ৰথম ছ প্ৰথম ছ এ চৰাই দুতিয়া ছ দুতিয়া ছ এ ছাগলী বৰ্গীয়া জ বৰ্গীয়া জ এ জাপি জ জ এ জাৰু নিয় নিয় এ জিয়া মধন্যত মধন্যত এ টকা মধন্যত মধন্যত এ ঠোঁট মধন্যত মধন্যত এ ডালিম মধন্যত মধন্যত হয় ঢোল মধন্যন মধন্যনয়ে কণী দন্ত্যত দন্ত্যতয়ে তলা দন্ত্যথ দন্ত্যথয়ে থেকেৰা দন্ত্যদ দন্ত্যদয়ে দলং দন্ত্যাদ দন্ত্যাদয়ে ধূপকাঠি দন্ত্যান দন্ত্যানয়ে নাৰিকল অন্ত্যস্তজ অন্ত্যস্তজয়ে সূৰ্য ৰয়ে ৰঙলা ল লয়ে লেচু বয়ে শিব তালবিয়াস তালবিয়াসয়ে শৰাই মধনীয়াস মধনীয়াসয়ে সাৰ গৰু দন্ত্যাস দন্ত্যাসয়ে সিংহ
দিয় দয়েৰ দয়েৰ গৰ ধয়েৰ ধয়েৰ বুঢ়া অন্ত্যেষ্টয় অন্ত্যেষ্টয়ে নয়ন হসন্তত হসন্ততয়ে কসরত অনুসর অনুসরে রঙর বিসর্গ বিসর্গয়ে চন্দ্রবিন্দু চন্দ্রবিন্দুয়ে কঠাল এতিয়া একেলগে আমি মাতো আহা ক খ গ ঘ ঙ প্রথম ছ দ্বিতীয় ছ বর্গীয় জ জ্য় ণ্য় মধন্যাত মধন্যাত মধন্যা দ মধন্যা ধ মধন্যা ন দন্তিয়া ত দন্তিয়া থ দন্তিয়া দ দন্তিয়া ধ দন্তিয়া ন প ফ ব ভ ম অন্ত্যেষ্টয় র ল উয়াব তালব্যা খ মধন্যা খ দন্তিয়া খ হ ক্ষয় দয়েৰ ধয়েৰ অন্ত্যেষ্টয় হসন্ত অনুসৰ বিসৰ্গ চন্দ্ৰবিন্দু।